আৰু বহুদিনৰ অন্তত এটা বছৰৰ অন্তত এয়া আপোনালোকক দেখাব লৈছোঁ। আপোনালোকৰ আশীৰ্বাদ আৰু আপোনালোকৰ মৰমৰ কাৰণে আজি মোৰ এটা বছৰৰ পাছত ইউটিউবৰ ইনকাম। আজি এটা শুভ কামত চাপাখলৈ বুলি ওলাইছোঁ। আপোনালোকক দেখাইছে কেবা বাৰু চাপাখোৱা, আজি আকৌ এবাৰ দেখাম। আৰু কি কাৰণত গৈছোঁ আৰু আপোনালোকে দেখিও আচৰিত হ'ব। আজি আমাৰ ইউটিউবৰ পেমেণ্ট সোমাইছে আৰু ইউটিউবৰ পেমেণ্ট আনিবৰ কাৰণে যাওঁ। প্ৰথমবাৰৰ কাৰণে সোমাইছে, বহুত বেছি উৎসাহিত হৈ পৰিছোঁ। আৰু কিমান সোমাইছে কি কথা আপোনালোকক মই দেখাই আছোঁ। এটিএমত তেনেহ'লে বলক যাওঁ, আৰু আজি বলেনৰ সৈতে নাযাওঁ, আজি বাৰ সৈতে যাম, জোনবাইৰ সৈতে। তো তেনেহ'লে আৰু এতিয়া যিহেতু আমাৰ যাবলৈও ৰাস্তা ফাস্তা নাইকিয়া হ'ল, আজি আকৌ কাম কৰি যাম আমাৰ আৰু মানুহজনে আৰু এফালৰ পৰা পাৰ হৈ মেলি যাওঁ। তেনেহ'লে আহক যাওঁ আমি আৰু এতিয়া মই ওলাইছো, থাকা দেই। আইও সৰু লোৱাৰ নিচিনা কিবা এটা লৈ আহিবা কৈছা যে। আৰু এতিয়া মই ওলাইছো, এতিয়া 11 বাজিবই হ'ল। আজি যিহেতু শনিবাৰ, শনিবাৰ কাৰণে ওলাইছো, নহ'লে কাইলৈ দিনটো থাকি যাব, একেবাৰে সোমবাৰে যাব লাগিব। আৰু আপোনালোকক সকলোখিনি দেখাম, বহুত বেছি আনন্দৰে ওলাইছো। তেনেহ'লে ব'লক। আৰু মই আহি পালোহি বেংকত, যোনবাৰ আগত ওলাই গ'ল, আৰু মই পাছে পাছে আহি আছোঁ। আৰু আপোনালোকক দেখাই দিছোঁ আমাৰ খদিয়াৰ ষ্টেট বেংক, এয়াই হৈছে আমাৰ খদিয়াৰ ষ্টেট বেংক, আৰু ইয়ালৈ বুলি আহিছোঁ। আৰু বহুদিনৰ অন্তত, এটা বছৰৰ অন্তত এয়া আপোনালোকক দেখাব লৈছোঁ। আপোনালোকৰ আশীৰ্বাদ আৰু আপোনালোকৰ মৰমৰ কাৰণে আজি মোৰ এটা বছৰৰ পাছত ইউটিউবৰ ইনকাম। বহুত বহুত ধন্যবাদ। তেনেহ'লে কিমান জানো কি কথা অলপ দূৰত গৈ কৈ আছোঁ এতিয়া বলো। যিহেতু আপোনালোকক মই বেংকটো দেখাব নোৱাৰোঁ, অনুমতি নাই, সেইবাবে বাহিৰতে আপোনালোকক কওঁ মোৰ এটা বছৰৰ সম্পূৰ্ণ কষ্টৰ, আৰু সেই কষ্টৰ আজি এয়া চাওক ফল আপোনালোকৰ সন্মুখত দেখাইছোঁ। এয়া আপোনালোকৰ বহুত বেছি মৰম আৰু আশীৰ্বাদ, সেইবাবে মই অতি কম সময়তে আপোনালোকৰ মাজত জনপ্ৰিয় হ'লোঁ। লগতে আপোনালোকৰ মৰম আৰু আশীৰ্বাদ পোৱাই মই এটা মাহৰ এয়া ইনকাম চাওক, বহুদিনেই হ'ল উলিয়াম উলিয়ামকৈ ভবা উলিয়াব পৰা নাছিলোঁ, কিন্তু আজি উলিয়াই লৈছোঁ যিহেতু ঘৰত প্ৰয়োজন। আৰু ইউটিউবৰ প্ৰথম পইচাই মই ঘৰতে লগাম, কিয়নো এখন ঘৰত ভগৱান থাকে, সেইবাবে নিজৰ ঘৰখন বহুতেই হেঁপাহৰ আৰু বহুতেই মৰমৰ। আৰু আপোনালোকে দিয়া মৰম আৰু আশীৰ্বাদৰ টকাই মই মোৰ ঘৰখনত প্ৰথমতে লগাম। ফেচবুকৰ পৰা বহুদিনেই হ'ল অলপ অলপকৈ পাই থকা, কিন্তু ইউটিউবৰ পৰা এবাৰো পোৱা নাছিলোঁ। আৰু এয়া মোৰ ইউটিউবৰ ইনকাম। আৰু আৰু এফালে আছে মোৰ যোন বাই, কেনেকুৱা লাগিছে আজি যিহেতু মই পাইছোঁ তই নাই গোৱাটো, কেনেকুৱা লাগিছে? দুখ লাগিছে। আৰু একো নাই দিয়ক, মিঠাই খুৱাম, ঘৰলৈ বুলিও মিঠাই লৈ যাম। আৰু বলেনে কৈছে যে কিবা এটা লৈ আহিবা, মোৰে অকলে নহয় বলেনৰো বহুত কষ্ট ইয়াত সোমাই আছে। দিনে ৰাতিয়ে বলেনে কষ্ট কৰাৰ ফলত আজি ইমানখিনি পাবলৈ সক্ষম আছোঁ। এতিয়া গৈ আছোঁ, যিহেতু ঘৰলৈ যাম, ঘৰত কাম লাগি আছে, ভাত পানী বনাব লাগিব, তেনেহ'লে ব'লক। তো আপোনালোকক অকণমান কথা কৈ দিওঁ, যিহেতু মোক বহুতে অসমৰ বহুত মানুহে মোক চিনি পায়, আৰু এতিয়া আমাৰ শদিয়ালৈ লিটঙৰ পৰা আলহী আহিছিলে, আৰু তেওঁলোকে মোক ষ্টেট বেংকৰ কাষতে লগ পাই তেওঁলোকো বহুত বেছি আনন্দ পাইছে। আৰু আপোনালোকক দেখাই দিছোঁ এইফালে তেওঁলোক কেনেকুৱা লাগিছে আজি মোক লগ পাই, সন্মুখ লগ পাইছে ন? আৰু এইফালে আছে আমাৰ যোন বাই, আৰু এওঁলোকক লগ পাই বহুতে ভাল লাগিলে। এগৰাকী আহক আকৌ আগলে। অ বাই হয় নেকি? তো এওঁলোক বোলে মোৰ ছাবস্ক্ৰাইবাৰ, খুব বেছি ভাল লাগিছে, কিয়নো দূৰ দূৰণি মানুহবোৰ লগ পালে সঁচাকৈয়ে বহুত ভাল লাগে। যিহেতু আমি সকলো একেৰে মানুহ, তো এওঁলোকক লগ পাই বহুত বেছি ভাল লাগিলে। আপোনালোকে তালা পাৰো নে? তালা পাৰো লিটং বোলে, লিটঙৰ নাম শুনা নাছিলোঁ, আজি শুনা পালোঁ। নিশ্চয় যাম কেতিয়াবা আপোনালোকৰ ফালে, যিহেতু এতিয়া ঘূৰি ফুৰা চৰাইৰ দৰে হ'লোঁ, আৰু এতিয়া ঘূৰিয়ে ফুৰিব লগা হয়। আৰু আপোনালোকক লগ পাই সঁচাকৈ বহুত ভাল লাগিলে। আৰু আমি আহি পালোঁ এইফালে চাওক জানেকী হোটেলত, আৰু জানেকী হোটেলখন যিহেতু বহুতে পুৰণা, সেইবাবে হোটেলৰ পৰা কিছুমান মিঠাই লৈ যাওঁ বুলি আহিলোঁ। তো আপোনালোকক কৈ আছোঁ আমাৰ জানেকী হোটেলৰ কথা। আমি যিহেতু যেতিয়াৰ পৰা স্কুল পঢ়িছোঁ, যেতিয়াৰ পৰা ডাঙৰ হৈ চাপাখোৱালৈকে আহিছোঁ, তেতিয়াৰ পৰা এইখন হোটেলতে আমি সোমাইছোঁ। আৰু এতিয়া আমি মিঠাই লওঁ, কিয়নো আজি মোৰ ইউটিউবৰ ফাৰ্ষ্ট পেমেণ্ট। তেনেহ'লে আহক। আৰু এইফালে হৈছে আমাৰ হোটেল, আৰু ইয়াৰ পৰা আজি খাম মিঠাই। আৰু এইফালে চাওক হেঁপা পলাই মিঠাই খাম। মিঠাই খাইছ? খাইছোঁ। ভাল লাগিছে? ভাল লাগে, মই মিঠাই খাই ভাল পাওঁ। আৰু তেনেহ'লে ময়ো মিঠাই খাই লওঁ, এয়া চাওক মিঠাই খাব লৈছোঁ।